আমি এতিয়া ডেভেলপমেণ্টৰ ৰাজনীতি কৰিছোঁ গতিকে ডেভেলপমেণ্টৰ ৰাজনীতি কৰি যদি সকলোৰে ভোট বিচাৰোঁ তেওঁলোকৰ কিয় গাজলে আচলতে তেওঁলোকৰ ভয় হৈছে তেওঁলোকে তুষ্টিকৰণ কৰে তেওঁলোকে অকল মুছলমানৰ ভোটকেইটালৈ জীয়াই থাকিব খোজে বাকী মানুহেতো তেওঁলোকক ভোট নিদিয়ে গতিকে বিৰাট ভয় হৈছে মইতো ভাবোঁ যোৱা ৰাতি অখিল গগৈ ডাঙৰীয়াক কঁপি কঁপি শুব লগা হৈছে তেওঁ চাগে লেপ টু লেপ লৈ শুব লগা হৈছে তেওঁ আমাৰ মিটিঙৰ সভাৰ মানুহ দেখি ভয়ত কম্পমান হৈছে গতিকে তেওঁলোকে এইবিলাক আবোল তাবোল কথা ক'ব আমি উন্নয়নৰ উন্নয়ন যিহেতু সকলোৰে কৰিছোঁ ডেভেলপমেণ্ট যিহেতু সকলোৰে কৰিছোঁ সকলোকে যিহেতু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিছোঁ সকলোৰে যিহেতু ৰাস্তা পথ কৰিছোঁ লাহৰি ঘাটত যিহেতু মথাউৰি বনাইছোঁ গৰা খহনীয়াৰ কাৰণে চাৰে তিনিশ কোটি টকা আনিছোঁ গতিকে সকলোৰে সোধ বিচৰাটো স্বাভাৱিক তেওঁলোকৰ কিয় ভয় হয় তেওঁলোকৰ ভয় এইটোৱেই হয় তেওঁলোকে ভাবি আছিল যে অকল মুছলমান ৰাইজৰ ভোটখিনি লৈ তেওঁলোকে ৰাজনীতি কৰিব তেওঁলোকৰ সানহ খোৱা বালিৰ তল গৈছে গতিকে ভয়ত কম প্ৰমাণ হৈছে ঢিঙৰ মুৱামাৰীত আঠত্ৰিছ কোটি টকা দি গৰাখহনীয়া ৰোধ কৰিছোঁ গতিকে তাত ভোট বিচৰাটো ক'ৰবাত আপত্তি আছে নেকি কালি মই চৰত গৈ সুধিছোঁ যে আপোনালোকৰ ইয়াত কোনোবাই চাকৰি পাইছেনে নাই এজন ব্যক্তিয়ে কৈছে তিনিকোণীয়া বুলি এটা চৰত গৈছোঁ মই ঢিং সমষ্টিৰ এজন ব্যক্তি উঠি পেলাই কৈছে যে আমাৰ এই চৰৰ পৰা এজন ল'ৰাই এ পি এছ চি এ কণ্ডাক্ট কৰা বি ডি অ' চাকৰি পাইছে আগতে কোনোবাই ভাবিব পাৰিছিল কংগ্ৰেছৰ দিনত ভাবিব পাৰিছিল চৰৰ ল'ৰা বি ডি অ' হ'ব চৰৰ ল'ৰা এ চি এছৰ চাকৰি পাব কাৰণ আগতে বিছ লাখ পঞ্চাছ লাখ সত্তৰ লাখ টকা লৈছিল এতিয়া সেই চিষ্টেম নাই গতিকে এতিয়া মানুহ হিলডল ভাঙি ওলাই আহিছে বিজেপিক ভোট দিবলৈ সেইকাৰণে অখিল গগৈ লুৰিণ গগৈ ডাঙৰীয়াৰ কম প্ৰমাণ হৈছে আৰু তেওঁলোকে আবোল তাবোল বকিছে ভোট দিলে আচলতে তেওঁলোকৰ সুৰক্ষা নাইকিয়া হ'ব বুলি কৈছে কংগ্ৰেছ দলেৰেতো সুৰে সুৰেশ বৰা ডাঙৰীয়া সভাপতি আছিল আৰু কংগ্ৰেছ দলে তিনিবাৰ তেখেতক কিয় প্ৰাৰ্থিত্ব দিছিল তেওঁ যদি ইমান বেয়াই মানুহ কিয় তেওঁ তিনি তেওঁক তিনিবাৰ বহমপুৰৰ পৰা টিকট দিছিল গতিকে ৰাজনীতি কৰিলে কিছু বস্তু পাহৰিব নালাগে মস্তিষ্কৰ কিবা গণ্ডগোল বুলি মানুহৰ আগত প্ৰকাশ কৰিব নালাগে মই সকলো কবি অকমণ্য বুলি কোৱা নাই দেই কিন্তু কিছুমান অকমন্য ব্যক্তিৰ বেলেগ যিহেতু কাম নাই কবিতা লিখিবলৈকে ধাৱমান হৈছে সকলো কবি কেতিয়াও অকমন্য নহয় কেইজনমান ৰাজনীতিবিদ যি অকমন্য হৈছে কাম নাইকিয়া হৈছে তেওঁলোকে কবিতা লিখাৰ প্ৰতি আগ্ৰহ দেখাইছে এই কবিতাক কোনোৱে গুৰুত্ব নিদিয়ে